প্রিয় ছাত্রছাত্রী সকল 8.1 অনুশীলনী কোয়েশ্চন নম্বর 6 আর 7 তোমালকে এই ভিডিওত পাবা এটা সোয়াস কোয়েশ্চন নম্বর 6 তো তোমালকৰ কি আছে যে চকীয় চতুর্ভুজ হ'ব এ বি সি ডি চকীয় চতুর্ভুজ আৰু এই বিন্দুত এটা কি একিব লাগিব স্পৰ্শক একিব লাগিব হে স্পৰ্শডালক কাৰ সমান্তৰাল হ'ব লাগিব বি ডি সমান্তৰাল প্ৰমাণ কৰিব লাগে যে সি এ ডি সি বি কি হ'ব সমদ্বিখণ্ডক ঠিক আছে তোমালকে প্ৰথমতে বৃত্তটা আঁকিবা বৃত্তটো আঁকি পেলাই বৃত্তটো চাৰিটা বিন্দু দি ল'বা এটা দুটা তিনিটা চাৰিটা সেই চাৰিটা বিন্দু দুটা দুটাকৈ সংযোগ কৰি এটা চতুৰ্ভুজ পাবা সেইটো নাম হ'ল চকীয় চতুৰ্ভুজ তাৰপিছত স্পৰ্শক এডাল আঁকিবলৈ কৈছে এই বিন্দুত গতিকে এই বিন্দু থকা স্পৰ্শকডাল তোমালোকে দেখা পাইছা পি টি ঠিক আছে আৰু এতিয়া তোমালোকক প্ৰমাণ কৰিব লাগে যে চি এ এই চি এ যিডাল দেখা পাইছা সেইডালে হেনো ডি চি বি কোনটো ডি চি বি কোন এইটো এইটো কোন নহয়নে বাৰু ডি চি বি গতিকে এইটো কোণে তুমি সমান বুলি প্ৰমাণ কৰিলেই হ'ব তাৰ কাৰণে তোমাক এটা চৰ্ত দি থৈছে যে যিডাল স্পৰ্শক আঁকিছা পি টি সেইডাল তোমাৰ বি ডিৰ সমান্তৰাল গতিকে সমান্তৰাল দুডাল কি আছে ৰেখা আছে আৰু বাকী ইয়াত এইডাল জিয়াৰডাল তোমাৰ ইয়াত ছেদকৰ কাম কৰিব ঠিক তেনেকৈ এ ডি জিয়াৰডাল তোমাৰ ইয়াত ছেদকৰ কাম কৰিব ঠিক আছে এতিয়া বিশেষ সূত্ৰ তোমালোকে বুজি পালা এতিয়া প্ৰমাণ কৰিব লাগে যে সেইটোও তোমালোকক ক'লোঁ এতিয়া আমাৰ প্ৰমাণটো কেনেকৈ কৰিছে তোমালোকে চোৱা এতিয়া তোমালোকৰ বি এ টি এইটো কোণ সেই কোণটোৰ লগত এ বি ডি কোণটো সমান কিয় সমান সেইটো গম পাইছা চাগে তাৰ কাৰণটো মই বেকেটত দিছোঁ যে পি টিডালৰ লগত বি ডিডাল সমান্তৰাল আৰু ইয়াত জিয়াডালে ছেদকৰ কাম কৰিছে তাৰমানে এইটো একান্তৰ কোণ এইটো কি হ'ব একান্তৰ কোণ ঠিক আছে এতিয়া তোমালোকে একান্তৰ কোণটো লিখি ল'লা আকৌ তোমালোকে চোৱা এইডাল জিয়া এইডাল হ'ল তোমাৰ স্পৰ্শক জিয়া আৰু স্পৰ্শকৰ মাজৰ কোণটো মানে এইটো কোণেৰে এতিয়া জিয়াডালে স্পৰ্শকৰ লগত কৰা কোণটো সেই জিয়াডালে বিপৰীত বৃত্তাংশৰ বা একান্ত বৃত্তাংশত কৰা কোণৰ সমান এইটোৰ লগত সমান এতিয়া বি এ টি ইকুৱেল টু কিমান হ'ব এ ডি বি বা বি ডি এ গতিকে আমি কি লিখিলোঁ এ ডি বি লিখিলোঁ এতিয়া আমি দুয়োটা সমীকৰণতে ওৱান আৰু টুত কি দেখা পালোঁ দেখা পাইছেনে বি এ টি নে বি এ টি লগত এই কোণ একান্ত কোণ নহয়নে বাৰু হিচাপে দুটা সমান আকৌ বি এ টিৰ লগত এইটো একান্ত বৃত্তাংশৰ সমান এতিয়া বি এ টি দুইটা ইকুৱেল হৈ গ'ল লেফ্ট ছাইড দুটা গতিকে সমীকৰণ আৰু এক দুই দি থোৱা আছে গতিকে এ বি ডি সমান এ ডি বি এতিয়া এ বি ডি মানে কোনটো কোণ এই কোণটো এই কোণটোৰ লগত এই কোণটো এতিয়া সমান হৈ আছে ঠিক আছে এতিয়া তোমালোকে চোৱা আৰু এটা তোমালোকৰ কাম হ'ল গতিকে এক আৰু দুইৰ পৰা আমি সমীকৰণ তিনি পাইছোঁ তাৰমানে কি কৰিলোঁ যে বাওঁফালৰ দুটা বাদ দি পেলাই সোঁফালৰ দুটা সমান কৰি দিলোঁ এইটো সমীকৰণ আমি তিনি দি থৈছোঁ আকৌ চোৱা এ বি ডি এই কোণটো এ বি ডি এই কোণটো তোমাৰ কাৰ লগত সমান এ বি ডিটো এ ডি বিৰ লগত সমান এ বি ডি এইটো দেখিছা এ পা বিলৈ যোৱা বি পা গৈ ডিলৈ যোৱা এইটো হ'ল এ বি ডি সেইটোৰ লগত সমান এ চি ডি এই কোণটো সমান কেনেকৈ সমান বাৰু জানানে একে জিয়াৰ ওপৰৰ কোণ সদায় সমান এইডাল এ ডিডাল তোমাৰ কি আছিলে জিয়া এই জিয়াডালৰ ওপৰত থকা কোন কোন দুটা এইটো আৰু এইটো সেইটোকে তুমি একে চাপৰ ওপৰত কোণ বুলি ক'লে হ'ব এ ডি চাপৰ ওপৰত কোণ কোনটো এ ডি চাপে কোন দুটা কোণ সৃষ্টি কৰিছে এইটো কৰিছে আৰু এইটো কৰিছে গতিকে সেই দুটা কোণ সমান সেইটো তোমালোকে কুৱেশ্যন ফ'ৰত লিখিছা একে চাপৰ ওপৰত কোণ এ বি ডি ইকুৱেল টু এ চি ডি ঠিকে আছে তাৰপিছত নেক্সট তোমালোকে এতিয়া কুৱেশ্যন থ্ৰী আৰু ফ'ৰ যেতিয়া পাই গ'লা এই দুটা কুৱেশ্যন পাই গ'লা ইয়াতো তোমালোকে দেখা পালা যে এইটো এ বি ডি এইটো এ বি ডি এই দুটা যেতিয়া সমান হৈ গ'ল বামে বাৰে তোমালোকে সোঁফালৰ দুটা আকৌ সমান কৰি দিবা এ ডি বি ইকুৱেলটো কি কৰি দিলা এ চি ডি ঠিকে আছে এ বি ডি ইকুৱেলটো কি কৰিলা এ চি ডি সেইটো তোমালোকে আকৌ কুৱেশ্যন নম্বৰ ফাইভ দিলা এতিয়া চোৱাচোন আকৌ এটা এটা কাম আহিব এ ডি বি কোণটো এ ডি বি কোণটো এ ডি বি কোণটো এ ডি বি কোণটো এইটো তোমালোকে দেখা পাইছা নহয় সেইটোৰ লগত এইটোৰ লগত এ ডি বি কোণৰ লগত এ চি বি কোণটো সমান এ চি বি কোণটো সমান এইটো কোণ সমান এ কোণটোৰ লগত আকৌ ই সমান কেনেকৈ একে চাপৰ ওপৰৰ কোণ একে চাপ মানে কোনটো এ বি চাপে এ বি চাপে কৰা কোণটো কোণটো এটা এইটো এটা এইটো সেই দুটা কোণ তোমালোকৰ সমান এতিয়া তোমালোকে পাঁচ নম্বৰ আৰু ছয় নম্বৰ সমীকৰণ দুটা পালা এই পাঁচ নম্বৰ আৰু ছয় নম্বৰ সমীকৰণ দুটাৰ পৰা তোমালোকে দেখা পালা যে আকৌ এইটো এ ডি বি ওলালে এ ডি বি ওলালে গতিকে এ চি ডি সমান এ চি বি তাৰমানে কি বুজি পালা এ চি ডি কোণৰ লগত এ চি বি কোণ সমান তাৰমানে এ চি বি কোণৰ লগত এ চি ডি কোণ সমান এই দুটা কোণ সমান এই দুটা কোণ সমান হ'লে কি বুজায় যে এ চিডাল সঁচাকৈ বি চি ডি বা ডি চি বি কোণৰ সমদ্বিখণ্ডক গতিকে সমদ্বিখণ্ডক বুজাবলৈ হ'লে কি কৰিব লাগিব এই কোণ দুটা দুইফালে সমান দেখাব আমি কোণ দুটা এতিয়া সমান দেখালোঁ তে এই দুটা কোণ সমান মানে এ চিডাল দ্বিখণ্ডকাৰ ডি চি বি কোণৰ গতিকে তোমালোকৰ
প্ৰমাণ ইতিমধ্যে শেষ হৈছে কোয়েশ্চন 7 টো তোমালোকে সোৱা দুটা বৃত্তৰ বহিভাৱে এ বিন্দু পৰস্পৰ স্পৰ্শ কৰিছে মানে বাহিয়া বাহিয়া স্পৰ্শ কৰিছে স্পৰ্শ বিন্দুটো নাম এ এটো প্ৰশ্ন দিও দিছে তোমালোকক এ মাজৰ আগত দুডাল ৰেখাই বৃত্ত দুটা ক্ৰমে পি আৰু কিউ বিন্দুত আৰু এক্স ওয়াই বিন্দুত ছেট কৰিলে প্ৰমাণ কৰা যে PX আৰু QY সমান্তৰাল বুলি প্ৰমাণ কৰিব লাগে গতিকে A বিন্দুৰ মাজে দুডাল তুমি ৰেখা টানিবলৈ কৈছে সেই ৰেখা দুডালে এটা বৃত্তক X-ত কাটিছে এটা বৃত্তক Y-ত কাটিছে আকৌ এটা বৃত্তক P-ত কাটিছে আনটো বৃত্তক Q-ত কাটিছে গতিকে P A বিন্দুৰ মাজে যিডাল টানিলা ৰেখা সেইডালে কোট কাটিছে বৃত্তটোক P-ত কাটিলে আৰু Q-ত কিটো বৃত্তক Q-ত কাটিলে আকৌ A বিন্দুৰ মাজে টনা XY ডালে এটা O কেন্দ্ৰীয় বৃত্তক X-ত কাটিছে আৰু ও ডেস্ক কেন্দ্ৰীয় বৃত্তক ৱাইট কাটিছে সেইটো প্ৰশ্নটো মানে স্পষ্ট হ'ল আৰু তোমালোকে যিটো স্পৰ্শ বিন্দু পাইছা সেই স্পৰ্শ বিন্দুৰ এডাল সাধাৰণ স্পৰ্শক টনা হ'ল এই ভিডিঅ'তে এল এম এডাল সাধাৰণ স্পৰ্শক টনা হ'ল বুলি তোমালোকে লিখি দিবা এল এম স্পৰ্শক টনা হ'ল বুলি লিখিছোঁ আচলতে এডাল সাধাৰণ স্পৰ্শক ঠিক আছে এতিয়া তোমালোকে ভালকৈ মন কৰা এল এ কিউ এ কোনটো স্পৰ্শকডালৰ জীয়াডালৰ মাজৰ কোনটো এল এ কিউ ইকুৱেল টু সেইটো কি হ'ব এম এ পি এম এ পি এইটো কি হ'ল এই সাধাৰণ স্পৰ্শক আৰু এই জীয়াডালৰ ছেদবিন্দু নহয়নে বাৰু বিপ্ৰতীপ কোণ কি কোণ হ'ব বিপ্ৰতীপ কোণ দুটা ৰেখাৰে কটাকটি কৰিলে বিপ্ৰতীপ কোণবোৰ সমান হয় সেইটো ঠিকে আছে তাৰপিছত এল এ কিউ আকৌ এ কোণটো এ কোণটো আকৌ কি হ'ব এ কোণটো যিহেতু স্পৰ্শক আৰু জীয়াৰ মাজৰ কোণ গতিকে এই জীয়াডালে বিপৰীত বৃত্তাংশত কৰা কোণ কোণটো হ'ব বা একান্ত বৃত্তাংশত কৰা তাৰমানে এ কোণটো ইয়াৰ লগতো সমান সেইকাৰণে কি লিখিছোঁ এল এ কিউ ইকুৱেল টু এ ৱাই কিউ ঠিকে আছে এতিয়া তোমালোকে এল এ কিউ দুটা পালা বাওঁফালৰ দুটা সমান গতিকে এম এ পি ইকুৱেল টু এ ৱাই কিউ গতিকে ওৱান আৰু টুৰ পৰা পাওঁ এম এ পি ইকুৱেল টু এ ৱাই কিউ গতিকে সমীকৰণ তোমালোকৰ তিনি বনিলে নেক্সট চোৱা আকৌ তোমালোকে যদি এম এ পি এ কোণটো কোৱা এ কোণটো তোমালোকৰ কাৰ লগত সমান হ'ব এ কোণটো যিহেতু জীয়াডালৰ লগত স্পৰ্শকডালে কোণ কৰিছে গতিকে সেই জীয়াডালে একান্ত বৃত্তাংশত এইটো কোণ কৰিব গতিকে এ কোণটো ইয়াৰ লগত সমান সেইকাৰণে আমি লিখিছোঁ এম এ পি কাৰ লগত সমান এ এক্স পি লগত সমান তাৰমানে এ এম এ পি মানে এম এ পি এ কোণটোক সমান এ এক্স পিত আকৌ তোমালোকে এম এ পি পাই গ'লা যেতিয়া এম এ পি পাই গ'লা তোমালোকৰ কি হ'ল এ ৱাই কিউ ইকুৱেল টু এ এক্স পি গতিকে থ্ৰী আৰু ফ'ৰ সমীকৰণ সংযোগ ঘটালে আমি কি পাম যে বাওঁফালৰ দুটা ৰাশি একে হোৱাৰ কাৰণে সোঁফালৰ দুটা সমান হ'ল এতিয়া তোমালোকৰ কাম প্ৰায় হৈ গৈছে তোমালোকে চোৱা এ ৱাই কিউ আছে এ ৱাই কিউ সেইটোকে তোমালোকে ক'লা যেনিবা এক্স ৱাই কিউ মাজৰ আখৰটো তোমালোকে একে ৰাখিছা মাজৰ আখৰটো একে ৰাখিছা গতিকে এ ৱাই কিউটো গৈ পেলাই আমি এক্স ৱাই কিউ কৰি দিলোঁ আকৌ এ এক্স পি এ এক্স পি আছে সেইটোকে লৈকে তোমালোকে ক'লা ৱাই এক্স পি এতিয়া এই দুটা তোমালোকৰ কি কোণ হ'ল বাৰু এই কোণযোৰ তোমালোকে চিত্ৰ দেখা পাবা এই কোণযোৰ আচলতে একান্তৰ কোণ হে তাৰমানে এক্স ৱাই ছেদকডালৰ এটা সিফালে আছে কোণ এটা আনটোফালে আছে যেতিয়া এযোৰ একান্ত কোণ সমান হয় তেতিয়া ৰেখাডাল কি হয় সমান্তৰাল গতিকে পি এক্স সমান্তৰাল কিউ ৱাই তাৰমানে পি এক্স আৰু কিউ ৱাই সাপেক্ষে একান্তৰ কোণ গতিকে পি এক্স সমান্তৰাল কিউ ৱাই গতিকে তোমালোকৰ প্ৰমাণ ইতিমধ্যে শেষ হৈছে